ডিগবৈ সতী জয়মতী উদ্যানত বিশ্ব জলাতঙ্ক দিবস। আজি বিশ্ব জলাতঙ্ক দিবস। এই দিবসৰ লগত সংগতি ৰাখি চেণ্টপেড ৱৰ্ল্ড ফাউণ্ডেশ্যনে সতী জয়মতীৰ উদ্যানত আয়োজন কৰা অনুষ্ঠানত পোহনীয়া আৰু ৰাস্তাত থকা কুকুৰৰ জলাতঙ্ক ৰোগৰ টীকাকৰণ কৰা হয়। উক্ত অনুষ্ঠানত পশু চিকিৎসক ডক্টৰ হিমাশ্ৰী ডাক আৰু ডক্টৰ জুৰি দেউৰীয়ে পোহনীয়া আৰু ৰাস্তা কুকুৰৰ টীকাকৰণ কৰাৰ লগতে বিনামূলীয়া স্বাস্থ্য পৰীক্ষা সম্পন্ন কৰে। চেণ্টপেড ৱৰ্ল্ড ফাউণ্ডেশ্যনে এক প্ৰশংসনীয় পদক্ষেপো গ্ৰহণ কৰে। নিশাভাগত গাড়ী আৰোহী, মটৰচাইকেল আৰোহীৰ সৈতে দুৰ্ঘটনাত পতিত নহ'বলৈ ফাউণ্ডেশ্যনে ৰাস্তাত ঘূৰি ফুৰা কুকুৰ আৰু গৰুক ৰিফ্লেক্টিভ কলা বেল্ট যোগান ধৰে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আজিৰ এই অনুষ্ঠানটো মেইনকৈ পতা হৈছে যাতে আজি ৱৰ্ল্ড ৰেবিজ ডে হয়, 28 ছেপ্টেম্বৰ। তো ইয়াতে মানে ফ্ৰী ৰেবিজ ভেকচিনেশ্যন মানে প্ৰভাইড কৰা হৈছে। স্পেচিয়েলি এইটো ষ্ট্ৰে ডগৰ কাৰণে মেইনলি কৰা হৈছে, কাৰণ তাহাঁতৰ মানে কেতিয়াবা ভেকচিন মানে আজিকালিতো আপোনালোকে এইটো গম পায় যে ৰেবিজ ডিজিজটো মানে কিমান মানে মাৰাত্মক ডিজিজ, আৰু যিটো মানে মানুহক সোঁচৰে আৰু মানুহবিলাকৰ তেনেকৈ মানে জলাতংক ৰোগত ভোগে। তো আমি মানে সেইকাৰণে আজি মানে মেইনলি ষ্ট্ৰে ডগৰ মানে ভেকচিনেশ্যনৰ কাৰণে এইটো মানে পদক্ষেপ লোৱা হৈছে। আৰু লগতে মানে কিছুমানে যদি প্ৰাইভেটকৈও দিব বিচাৰিছে, তো তেখেতসকলেও মানে এইটো ভেকচিনৰ মানে এক্সেছ মানে আছে আৰু। তো এই মেইন মানে মটিভ মানে আমাৰ সেইটোৱে যে নমস্কাৰ ডিগবৈ ৰাইজ, মই চেণ্টপেড ৱৰ্ল্ড ফাউণ্ডেশ্যনৰ পৰা কৈ আছোঁ ৰাহুল। আজি আমাৰ 28 ছেপ্টেম্বৰ ৱৰ্ল্ড ৰেবিজ ডে, এইটো কাৰণে আমি এটা আমাৰ বন্ধু সংঘ সতী জয়মতী পাৰ্কত এটা ভেকচিনেশ্যন কেম্প অগ্নিচাৰ কৰি পঢ়িছোঁ। এইটোক আপোনাৰ ৰেবিজ আপোনালোকে গম পায় যে এইটো আমাৰ ৰেবিজটো কিমান ডেঞ্জাৰ। হ্যাঁ, এইটো আমাৰ যেতিয়া আমাৰ ৰেবিজ কেতিয়াবা আমাৰ ৰাস্তাত যদি আমাৰ যদি ডগে বা সেইবাবে বাইট যদি কৰে, তো আমি এইটো গম পাওঁতে পাওঁতে আমাৰ বহুত লেট হৈ যায়। ইয়াৰ কিছুমান চিম্পটম আছে আপোনাৰ, তো এইটো আমি প্ৰগ্ৰাম যে কৰিছোঁ, বহুত মানুহে আমাক কৈ আছে যে আপোনালোকে কোনোবাই হেল্প কৰিছে নেকি। আমি কমপ্লিট আমি নিজে কৰি আছোঁ এইটো প্ৰব্লেম। কোনো আমাৰ যে ইয়াৰ কোনোবা যদি আমাক যে হেল্প কৰিছে, এইটো আমাক হেল্প কৰা নাই। কিছুমান মোৰ কাষ্টমাৰ আছে, আমাৰ পাব্লিক আছে, পাব্লিকে আমাক ছাপোৰ্ট কৰিছে, আমাৰ পাব্লিকে আমাক যিমান পাইছে কিবা এটা ডনেট কৰিছে, বাকীটো আমাৰ পৰা আমি দি আমি কমপ্লিট সেইটো কৰি ইয়াত আপোনাৰ কমপ্লিট আমাৰ এডিএম কলাই বেল আমি লগাই আছোঁ। যিমান কাউ আৰু ষ্টেট ডগক ফ্ৰী ভেকচিনেশ্যন কৰাই আছোঁ। টোটেল আমাৰ ইয়াত আমাৰ বাজেট আপোনাৰ 90-95,000 ইয়াত আমাৰ পৰিলে। আমাৰ আমি ডক্টৰ কেম্পৰ আছিলে ইমান দিন, যিমান প্ৰাইভেট কিছুমান আছে কুকুৰ লৈ আমাৰ ইয়াত চেক আপ কৰিব আহিছিলে, ফ্ৰী ভেকচিনেশ্যন কৰাই গ'ল। হ্যাঁ, এতিয়া আমি অলপ পিছত আমি ডিগবৈ ৰোডত ওলাম, ফিডিং কৰাম, তাত আমি ভেকচিনেশ্যন কৰাম আৰু কলা বেণ্ড হেৰি কৰিম। তো আপোনালোকে আমাক প্লিজ ছাপোৰ্ট কৰিব। তো আকৌ আমাৰ আৰু আমাৰ নেক্সট এটা প্লেন আছে, আমি এইটো কেতিয়াকৈ অলপমান দেৰি হ'ব, আমি ডিগবৈৰ কাৰণে এটা ভেটেনেৰী এম্বুলেঞ্চ আমি আনিম, এইটো আমি ব্যৱস্থা কৰি আছোঁ। অতি সোনকালে আমি এটা ডিগবৈত এম্বুলেঞ্চ এখন ভেটেনেৰী আমাৰ ফালৰ পৰা আমি আনিম ব্যৱস্থা কৰি আছোঁ। আপোনালোকে আমাক সহায় কৰিব আৰু আমাক ছাপোৰ্ট কৰিব, কেলৈ আপোনাৰ কথাকে চব বস্তুৰ পৰা আমাক কিছুমান আপোনালোকে গম পায় যে মানুহৰ ভেকচিন সেই মেডিচিনৰ পৰা ভেটেনেৰী মেডিচিনবোৰ বহুত দাম। যাৰ যাৰ ঘৰত পেট আছে সিহঁতে ভালকৈ গম পায় যে ভেটেনেৰী মেডিচিনবোৰ কিমান কষ্টলি পৰে। তো আমাক ছাপোৰ্ট কৰিব আৰু আমাক যদি পাৰে আমাক হেল্প কৰিব, আৰু অতি সোনকালে আমাৰ চেণ্টপেড ৱৰ্ল্ড ফাউণ্ডেশ্যন হয় আমাৰ এডভোকেটত যিমান আমাৰ ডকুমেণ্টছ চব দি দিলোঁ, অতি সোনকালে আমাৰ হেৰিটো NGOটো ৰেজিষ্ট্ৰেশ্যন হৈ যাব। এইটোৱে আমাৰ আপোনালোকে ক'ব আছিলে। ধন্যবাদ, নমস্কাৰ। We'll be right back.